পদুলিৰ মুখত হেপাহৰ ৰঙালী বিহু, চৌদিশে ঢোল বেপাৰ মাত, কুলি কেতেকীৰ বিননিয়ে সংগোপনে দিছে বহাগোহাৰ জাননী। প্ৰতিজন অসমীয়া এতিয়া ব্যস্ত হৈ পৰিছে ৰঙালীক আদৰিবলৈ। সমগ্ৰ ৰাজ্যৰ সমান্তৰালকৈ বহাগৰ আগমনক লৈ কাজিৰঙাৰ হস্ততাঁত শিল্প পৰ্যটন গাঁৱত এতিয়া বিৰামহীন ব্যস্ততা। গাঁওখনৰ শিপিনীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে এক বিশেষ তৎপৰতা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নিচেই ওচৰতে থকা এই গাঁওখনৰ মহিলাসকল একত্ৰিত হৈ লৈছে এটা বিশেষ পণ। এইবাৰ বহাগত বিভিন্ন অনুষ্ঠানত ব্যৱহাৰ হ'ব অসমৰ থলুৱা গামোচা, সেয়েহে তাঁতশালত গামোচা বোৱাত ব্যস্ত হৈ পৰিছে এইসকল শিপিনী। বিহুক সমাগত, গতিকে প্ৰতিগৰাকী শিপিনী আমি সাজু হৈছোঁ। কাজিৰঙাৰ যিসমূহ বিহু সমিতি আছে, প্ৰায় সৰু বৰ 15খনমান বিহু সমিতি আছে, প্ৰতিখন সমিতিৰ লগত আমি যোগাযোগ কৰিছোঁ যে আগতে যিদৰে আমাৰ কাজিৰঙাৰ শিপিনীসকলৰ ওচৰৰ পৰা গামোচা তেওঁলোকে ক্ৰয় কৰি নিয়ে বিহুৰ কাৰণে, এইবাৰো যাতে তেনেকৈ এটা কাম কৰে, আমি সেইকাৰণে প্ৰতিখন বিহু কমিটিৰ কাৰণে গামোচা প্ৰস্তুত কৰি আছোঁ বিহু মঞ্চৰ কাৰণে। বিভিন্ন সময়ত দেখা পোৱা যায় যে বহিৰাজ্যত নিৰ্মাণ হোৱা গামোচাই শিপিনীসকলৰ মূৰত মাধ মাৰ দিয়ে, সেয়েহে তেওঁলোক এইবাৰ তৎপৰ। কাজিৰঙাৰ সকলো বিহু সমিতিৰ সৈতে যোগাযোগ কৰিছে আগতীয়াকৈ। ব্যতিক্ৰম নহয় গহপুৰো। গহপুৰৰ ককিলাগুৰি গাঁৱত একাংশ মহিলাই এতিয়া ঢেঁকীত পিঠাগুৰি খুন্দি পিঠা প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। নিজে খোৱাৰ সমান্তৰালকৈ ব্যৱসায়িক ভিত্তিত বিক্ৰী কৰিবলৈ ওলাইছে পিঠা, লাড়ু অথবা জলপান, সেয়েহে এতিয়া ব্যস্ততা বাঢ়িছে ককিলাগুৰিৰ এইসকল মহিলাৰো। যিহেতু আমি পিঠা বিহু বুলিয়েই নহয়, আমাৰ বাৰ মাহে পিঠা, লাড়ু, এইখিনি কোমল চাউল, ভজা চাউল আদি বিভিন্ন ধৰণৰ অসমীয়া জা জলপানখিনি আমাৰ এই ইণ্ডাষ্ট্ৰীত প্ৰস্তুত কৰা হয়। আৰু এইখিনি বস্তু মই গহপুৰ দোকানত কেইবাখনো দোকানতো মই দিবলৈ সক্ষম, আৰু গুৱাহাটী, লখিমপুৰ, তেজপুৰ আদি বিভিন্ন ঠাইলৈও মোৰ এই প্ৰডাক্ট পিঠা লাড়ুখিনি যায়। আৰু সকাম নিকাম হ'লে তেওঁলোকে যদি এই বছৰি ইণ্ডাষ্ট্ৰিকৰ ধৰক সিমান সীমা সংখ্যা নাই হ'লেও আমি 2-3 লাখ টকাই মোৰ উপাৰ্জন হয়। বিহু ওচৰত ধৰক মোৰ 2 লাখ মানেই উপাৰ্জন হয়। মুঠৰ ওপৰত এতিয়া প্ৰকৃতিৰ নৰূপৰ মাজত হেপাহৰ ৰঙালীক পালনৰ বাবে সাজু হৈ পৰিছে প্ৰতিজন অসমীয়া। নিৰ্বাচনৰ গৰম বতাহেও যেন ম্লান পেলাব পৰা নাই অসমীয়াৰ হেপাহৰ ৰঙালী বিহুৰ প্ৰতি থকা উৎসাহ উদ্দীপনা। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।